যাম ৰ গৈ আছো এতিয়া যাম পামগৈ গৈ আছো ৰ ভাই গাড়ীখন ল'বলৈ বিচাৰোঁ যাবি নেকি কি গাড়ী ল'ম মানে 2022 চনৰ নিউ টপ মডেল কেইখন ল'ম বুলি ভাবিছো কি বা হয় দাম চাম বা কথা চথা নাই ন এতিয়া কি কালাৰ ল'বা কালাৰ মানে 2022 চনত যিটো কালাৰ চলি আছে সেইটোৱে ল'ম আৰু গাড়ীখন চাই হ'লো মানে 2022 চনৰ নিউ টপ মডেল কেইখন ল'ম বুলি ভাবিছো হয় আছে মোৰ তাত আছে ভাবচোন ভাব আপুনি এতিয়া কোনখন লয় এইফালে আছে মানে স্কুটি পৰি আছে এইফালে এইটো অকণমান বেয়া হৈছে কিন্তু টপ মডেলটো আছে কিন্তু অলপ মুচি আছে ল'ৰাটো কিন্তু এইখন কিন্তু 2022 চনৰ টপ মডেল এইখন 2022 চনৰ টপ মডেল একদম ওলাই ভাল পাবা দামটো মিলা নাই যে দামটো হ'ব মিলাই দিম নহয় তোমালোকে চাই লোৱা আগত চাবি ক'ত চাবি নাই নেকি কালাৰ ক'ত এই শুনক ইঞ্জিন নাই কাৰণে ভালহে তেল চেল নাখাব পুৰা যাব উঠাইছে আৰু চাবিটো আছে নে চাবি লওক আৰু বোলে আৰু কালাৰ 2022 চনৰ কালাৰ কি এইটোৱে কালাৰ আকৌ ভালে গ্লাছ কি ধুনীয়া ধৰণৰ কেঁচি নিচিনা গ্লাছ হ'ব নেকি এই চাবি লওক এখন মানে ভালে আছে কিন্তু এটা কথা নহয় খেলিব লাগিব লাগিব জানো চলাইটো ভালে লাগিব কোনে কৈছে এতিয়া ভাল লাগিব নেকি হয় ল'বা নেকি তুমি ল'বা নেকি আছে এইফালে আগৰখন আছে চাগে তোমালোকে গাড়ীখন ল'বা নে নোলোৱা সেইটো কোৱা ল'ম আকৌ দামটোতো ফিক্স নে এতিয়া কিমান দিবা তুমি এখন মই 25,000 মান টকা দিম বুলি ভাবিছো 20,000 টকা দিম তেতিয়াহ'লে এগ্ৰিমেণ্টত চাইন কৰিব লাগিব আপুনি এগ্ৰিমেণ্টত চাইন কৰি দিয়ক আৰু কলম দিলে সেইটো মানে গাড়ী লোৱা টেনশ্যন না মানে কলমটো কেলে ল'ব লাগে হ'ব আপুনি চাইনটো কৰক আরে বুড়ি এরো এখন ইস্তারে লাগাবে আরে খেলা আরে আরে নতুন ডেট হলে কি হেল্ল' এ ললো নহয় এই ইঞ্জিনটো নাই খালি ভালকে নচলে চলি আছো কি কবি ভালে আগেখন 2022 চনৰ এতিয়া গাড়ী হ'ব হ'ব দে হেল্ল' ভালকে দে কি খাহাৰ নেকি ভালে Oh, no, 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 no. যা কিয় ভাগ লাগিল নে হেল্ল' ক'ত আছ এই নাই নতুনকৈ গাড়ী এখন মই ইঞ্জিনটো নাই এতিয়া তেল চেল হোৱা নাই এতিয়া তই আছো ন গাড়ীখন অকণমান লৈ যাব লাগে সোনকালে এই বাটতে আছো আহিলে গম পাইছো এতিয়া ৰছী ক'ত পাবি এতিয়া সেই কৈ আছিলে
বান্ধি দে গেখন বান্ধি দে নতুনকে এক গতি পলাম বোলে ভাবি Oh, no, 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 no. Oh, no, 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 no. ব্ৰেক মাৰি দিয় ব্ৰেক মাৰা নাই মই চলাম নতুনকে এনে লাহে লাহে